Hey guys, welcome to my channel Koron Vlogs আৰু আজি মানে কোনো ব্লগ নহয় আজি মানে এটা ধামাকা বস্তু মই দেখাই আছো আপোনালোকৰ লগত শেয়াৰ কৰি আছো আজি ব্লগ নহয় বাৰু আজি মই ইয়াতে মানে এটা আনবক্সিং কৰিম বস্তু তো হেতু ভিডিও হ'ব আজি তো আপোনালোকে চাই থাকক ভিডিওটো শেষলৈকে চাব আৰু এইটো এটা আনবক্সিং হ'ব ভিডিও হা ব্লগ নহয় তো আজি আপোনালোকৰ আগত মই শেয়াৰ কৰিব গৈ আছো ৰিং লাইট তো মই মেছত অৰ্ডাৰ কৰিছিলো আৰু যোৱাকালি ৰিং লাইটটো আহি পাইছিল তো যোৱাকালি মই বাৰু এনে এটা খুলি চাইছো আৰু নিজৰ মানে স্যাটিসফ্যাকশনৰ কাৰণে তো আজি আপোনালোকৰ লগত ভাবিলো মই শেয়াৰ কৰি দিও কেনেকুৱা ৰিং লাইট কিমান দামত কি মানে অৰ্ডাৰ কৰিলো তো এইটোৱে আৰু এইটোৱে This is the ring light তো ৰিং লাইটটো আৰু চাও আৰু আমি बहुत पैकिंग खोलछुए बारू मैं আগতে যা আৰু ইয়াতে কি আছে চাও এটো এটা বস্তু আছে আৰু এটো তাত মানে মোবাইলটো লগাই ইয়াতে আৰু পাৱাৰ বেংক আছে মোৰ লগত এইটো মই স্ক্ৰিনত দি আছো মানে কিমান টকা হ'ব এইটো প্ৰাইসটো বেছি দামী নহয় আৰু এইটো মানে 375 মান নেকি এনে আৰু মই ফাৰ্স্ট অৰ্ডাৰ দিয়া হিচাপে এইটো হৈছে দামটো বলতে 247 ত এইটো মানে মই পাইছো মানে নতুন নাম্বাৰ দি ফাৰ্স্ট অৰ্ডাৰ দিছিলো তো 247 ত পাইছো মই এইটো ৰিং লাইট তো এইটো হৈছে ৰিং লাইট আৰু এইটো আমি জ্বলাম এতিয়া ৰিং লাইটটো হৈছে 10 ইঞ্চি 26 সেন্টিমিটাৰ 10 ইঞ্চি বেছি নহয় এইটো ৰিং লাইট পাৱাৰ বেংকেটো জ্বলাব পাৰে আপোনালোকে আৰু লাইটত মানে চাৰ্জাৰ দিয়ে জ্বলাব পাৰে তো এইটো ৰিং লাইট তো পাৱাৰ বেংকেটো জ্বলাম মই এতিয়া This is the ring light দুটা কালাৰ হয় এই ৰিং লাইটটোত দুটা কালাৰ মানে চেঞ্জ কৰিব পাৰি এটো এটা হালধীয়া টাইপৰ এই বেছি সূৰ্যৰ পোহৰ আহিছে না বেছি অহা নাই এটো এটা বগা হয় এটো এটা হালধীয়া হয় দুটা কালাৰ চেঞ্জ কৰিব পাৰি ৰিং লাইটটো কলেদি ভৰাই লৈ ৰিলছ বনাব পাৰি মানে মই খাস কৰি এটো ৰিং লাইটটো ৰিলছ বনোৱাৰ কাৰণে অৰ্ডাৰ কৰিছো মানে ৰিং লাইটটো এনেটো প্ৰয়োজন নাছিলে তো ৰিলছত মানে পুৰা লাগে আৰু ৰিং লাইট তো ভাবিলো এটা মই অৰ্ডাৰ কৰি দিও আৰু কি আছে আৰু বেছি দামীও নহয় মিডিয়াম মানে চলি যাব পাৰে ৰিং লাইট এটা তো এই আৰু এটো সুইচ এটা এতে আছে এটো ৰিমোট টাইপৰ আৰু এটো দিবি দিলে অফ আৰু এটো দিবি দিলে অন আৰু প্লাস মাইনাস চিন আছে ইয়াতে কালাৰটো মানে পাৱাৰটো বঢ়াব পাৰি এই আৰু এটো এটা হালধা কালাৰ হয় এটো এটা বগা কালাৰ হয় এটো এটা হালধা কালাৰ হয় আৰু এটো এটা বগা কালাৰ হয় আৰু ইয়াতে দিবিলে অফ পাৱাৰ বেংকত জ্বলাব পাৰে আৰু মানে চাৰ্জাৰ হেইটো জ্বলাব পাৰে চাৰ্জাৰৰ এই মাথাটো USB কেবল ইডাল USB ডাল লগাই কিনে জ্বলাব পাৰি এই আৰু ৰিং লাইট আৰু পটকিলা আৰু এই দুটা বস্তু ইয়াতে মানে লগাব পাৰি মোবাইলটো ইয়াতে লগাই কিনে এটো বেন কৰিব পাৰি সিধা কৰিব পাৰি যি ইচ্ছা সেই কৰিব পাৰি আৰু তো দিস ইজ দা ৰিং লাইট মাই মোৰ ৰিং লাইট এইটোৱে হল আৰু মই স্ক্ৰিনত দিছো মানে এইটো ৰিং লাইটৰ ডিটেইলছটো আপোনালোকৰ যদি ভাল লাগে মানে কম দামত এটা হেভি খানা হোৱা যেন হয় আৰু কম দামত এটা মানে যদি বিচৰে যে ৰিং লাইট এটা লাগে ইমান দামীও কিনবা মানে হেই নাই ইচ্ছা নাই তো এটা ইমান আৰু 1000-2000 ৰিং লাইট কিনি কি হ'ব তো কমন মানুহৰ কাৰণে সাধাৰণ সিম্পল লাইফত চলি যাৰ কাৰণে এটা ৰিং লাইট কিনবা গলি 200-250-300 টকাত পালে তো আমাৰ কাৰণে বঢ়িয়া তো বেছি ডাঙৰ নহয় বেছি সৰু নহয় মিডিয়াম টাইপৰ হয় তো 247 ত 247 টকাত মই ৰিং লাইটটো পাৰচেজ কৰিছো আৰু এতিয়া বৰ্তমান মানে ফাৰ্স্ট অৰ্ডাৰ যদি আপোনালোকে মেছত যদি ফাৰ্স্ট মানে অৰ্ডাৰ কৰে তো 100 টকা এটা ডিসকাউন্ট পায় হেতুটো সকলো জানেই থাকে মই মানে নতুনকে ফাৰ্স্ট মানে
নাম্বাৰ দি অৰ্ডাৰ কৰিছিলোঁ তো এইটো কাৰণে মই ডিছকাউণ্ট পাইছোঁ 100 টকা তো 247 হৈছে এনে দামটো আপোনাৰ 347 হয় তো 100 টকা এটা মাইনাছ হৈ গৈছে মই 247ত মই পাই গৈছোঁ তো আপোনালোকৰ যদি বিচাৰে মানে আৰু এইটো সৰু নহয় ডাঙৰ নহয় মিডিয়াম কম পইচাতে এটা জব্দ খানা হিচাপে তো এইটো ৰিং লাইট অৰ্ডাৰ দিব পাৰে আৰু আপোনালোকৰ যদি ভাল লাগে আৰু কি ক'ম আৰু এটা কথা কওঁ যোনে যোনে মানে মোৰ ভিডিঅ'বিলাক নতুনকৈ চেনেলটো হিচাপে ভিউজ আহি আছে কিন্তু ইমান এটা ছাবস্ক্ৰাইবাৰ অহা নাই বহুত কম ছাবস্ক্ৰাইবাৰ হৈ আছে যোনে যোনে ভিউ কৰিছে মানে ছাবস্ক্ৰাইব কৰা নাই আৰু কি ক'ম এতিয়া আপোনালোকৰ কাৰণে ইমান মানে কষ্ট কৰি যাই আছোঁ চবকে লগ ধৰিব যাই আছোঁ আৰু বহুত মানে আগলৈকে যাম বুলি ভাবিছোঁ মানে ডাঙৰ ডাঙৰ ইউটিউবাৰ তাতে যাম ডাঙৰ ডাঙৰ চেলিব্ৰিটি তাতে বা ফিল্ম এক্টৰ তাতে এনেকৈ ব্লগ বনাই যাম বুলি আশা কৰিছোঁ আৰু ভৱিষ্যতে কি হয় নাজানো তো যাম বুলি এটা আশা কৰিছোঁ তো আপোনালোকে ভিউ কৰে ভিডিঅ'বিলাক মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে নতুন চেনেল হিচাপে আগবঢ়াই নিয়ক প্লিজ কৈছোঁ আৰু যোনে যোনে ভিডিঅ'বিলাক চাই আছে তো ভিউ কৰা হিচাপে ছাবস্ক্ৰাইবটো কৰি থৈ যাব লাগে লাইক এটা কৰি কমেণ্ট এটা কৰি মানে ক'ব লাগে মটিভেশ্যন কৰিব লাগে যে ভাল হৈছে বেয়া হৈছে ডিছলাইক কৰক যি ইচ্ছা সেইটো কৰক আৰু ভাল কমেণ্ট হ'লেও কৰক আৰু যি ইচ্ছা মানে কওক আৰু যে ভিডিঅ'টো ভাল লাগিছে বা বেয়া লাগিছে চবেই ভিউ কৰে ভিউজটো নতুন চেনেল হিচাপে আহিছে বাৰু মই গম পাইছোঁ ভিউজ হিচাপে কিন্তু 300-400 ভিউজ গৈছে তো তথাপিও মানে সেইমতে ছাবস্ক্ৰাইবাৰটো হোৱা নাই যোনে চাই মানে ছাবস্ক্ৰাইব নকৰাকৈ ভিউ কৰিছে গুচি যায় তো প্লিজ কৈছোঁ যোনে যোনে ভিডিঅ'বিলাক ভিউ কৰা চাৱা তো ছাবস্ক্ৰাইবটো কৰি দিবা এটা নতুন চেনেল হিচাপে আগবাঢ়ি যাব যেন পাৰোঁ সকলোৰে নিচিনা ময়ো যেন আগবাঢ়ি যাব পাৰোঁ ইউটিউবৰ জৰিয়তে তো আপোনালোকৰ আগত বহুত মানে ধন্যবাদ এনেকৈ যেন মোকো আৰু চবৰে নিচিনা মোকো আগুৱাই নিয়ক আৰু তো সেয়ে আৰু যোনে যোনে ভিডিঅ'বিলাক চাই প্লিজ ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো শ্বেয়াৰ কৰিবা হা নতুন চেনেল হিচাপে চবকে ক'বা লগৰবোৰক ছাবস্ক্ৰাইব কৰিব আৰু সেয়ে আৰু ভাল লাগিলে ভিডিঅ'বিলাক লাইক কমেণ্ট কৰি যোৱা আৰু এনেকৈ আগন্তুক মানে আহিব লগা দিনত মই ব্লগ বনাই গৈ থাকিম আপোনালোকৰ কাৰণে কষ্ট কৰি যাক পাৰোঁ মানে লগ কৰিব যি জেগা দেখাব পাৰোঁ য'ত যাব পাৰোঁ তো এনেকৈ মানে কৈ থাকিম আৰু ব্লগ কৰিম আৰু ব্লগ চেনেল খুলিছোঁ যেতিয়া আপোনালোকৰ কাৰণে কষ্ট কৰি ব্লগ বনাম তো আজিৰ কাৰণে এইখিনিয়ে আজি কোনো ব্লগ নাছিল বাৰু আজি এইটো ৰিং লাইটৰ এটা আনবক্সিং ভিডিঅ' থাকিল সৰুকৈ এনে জাষ্ট চিম্পুল এটা বহুত চিম্পুল ৰিং লাইটৰ আনবক্সিং ইয়াতে বেলেগ একো নাই আৰু ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব আপোনালোকক ভাল লাগিলে এনেকুৱা ৰিং লাইট মোৰ নিচিনা অৰ্ডাৰ কৰিব পাৰে তো আৰু এয়াই আৰু